আলিডাঙ্গন উচ্চ মানে উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অসম চৰকাৰৰ যিটো তত্ত্বাৱধানত যিটো কোৱাৰেণ্টাইন চেণ্টাৰ সম্পূৰ্ণ হিচাপে প্ৰস্তুত কৰা আজি প্ৰায় 4-5 দিন আগতে হৈছিল যদিও আজি প্ৰভৃতি নিশা আমাৰ বহিৰাজ্যৰ পৰা অহা এই বৃহত্তৰ অঞ্চলৰে শ্ৰমিকসকল ইয়াতে কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে আমাৰ এই আলিডাঙ্গনি তথা এই অঞ্চলৰ উদীয়মান যুৱক তথা বিশিষ্ট সমাজকৰ্মীসকলৰ তত্ত্বাৱধানত যাতে অসমখনৰ ভিতৰত আমি যাতে উন্নয়ন প্ৰদৰ্শনৰ খোৱা বস্তুকে আদি কৰি তেওঁলোকে টকাৰ সু ব্যৱস্থা কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ গতিকে আমাৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ ওচৰত থকা ওচৰ পাজৰে থকা মানুহখিনিক যাতে কোনো সন্দেহৰ সৃষ্টি কৰিব নালাগে বা তেওঁলোকে কোনো বেয়া মনোভাৱেৰে চকু চাব নালাগে